বছৰৰ অনেক অযুত শুভকামনা আপোনালোকৰ সপোনবোৰ সফল হওক আশাবোৰ পূৰণ হওক এয়াই আমাৰ শুভকামনা উইশ ইউ এ হ্যাপি নিউ ইয়াৰ হেল্ল' এভৰিৱান ছাত্ৰ ছাত্ৰী 2022 বৰ্ষটো আমাৰ শেষ হ'বলৈ আহিছে আমি বিদায় বেলিকাত আছোঁ এতিয়া আৰু 2023ৰ প্ৰাক্ষণত আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব যে এইটো বছৰৰ ভিতৰত আমি যেনেকৈ নহওক এটা গভৰ্ণমেণ্ট চাকৰি আমাৰ হাতত থাকে এই সৎ যিটো আশা আছে উদ্দীপনা আছে এই আশা উদ্দীপনাটোৰ মাজেৰে মই আপোনালোক সকলোকে 2023 বৰ্ষৰ বহুত বহুত শুভকামনা জনাওঁ Hey everyone, a very happy new year to all of you from the entire team of Adda247 Northeast. Asha korisu that this new year brings you a lot of joy, happiness and success. Stay healthy, stay sharp and a very happy new year once again. Hello everyone. সকলোকে নতুন বছৰৰ শুভেচ্ছা যাচিলো এই নতুন বছৰে যাতে সকলোৰে জীৱনলৈ লৈ আনে সুখ সমৃদ্ধি আৰু সফলতা তাৰে কামনা কৰিছো wish you a very happy new year Hello students, আশা কৰো তোমালোকে সবে ভালে আছা মই তোমালোকৰ সৌৰভ স্যাৰ নতুন বছৰৰ শুভেচ্ছা থাকিল বছৰটো বহুত ভালে ভালে যায় আৰু মোস্ট ইম্পৰ্টেন্টলি যাতে এই বছৰ যাতে এটা সবৰ লগত যাতে ভাল এটা চাকৰি যাতে থাকে সো থ্যাংক ইউ So hello everyone, wishing you all a very happy new year from Adda247 Northeast আৰু মই আশা কৰো এই নতুন বছৰ যোনটো আছে তাতে কিন্তু আপোনালোকে নিশ্চয় নিজৰ এটা সপোনৰ যোনটো চাকৰি আছে তাতে নিশ্চয় উত্তীৰ্ণ হ'ব পাৰিব So yes, all the best from Adda247 Northeast and yes, one more time, happy new year, all the best. Hello everyone, happy new year to all of you. So আজিৰ পৰা তোমালোকে নতুন এটা জাৰ্নি ষ্টাৰ্ট কৰি দিয়া সো এতিয়াৰ পৰাই প্ৰিপাৰেচন লৈ 2023 ৰ ভিতৰত নিজৰ সপোনটো সাকসেস কৰি লোৱা যাতে 2024 ৰ নিউ ইয়াৰৰ আগত তোমালোকে নিজৰ সপোনটো সাকসেস কৰি তেতিয়া আমাৰ 2024 ৰ নিউ ইয়াৰটো ভালকে স্পেন্ড কৰিব পাৰা ওকে সো হ্যাপি নিউ ইয়াৰ টু অল অফ ইউ এগেইন বাই বাই Hello dear students, wish you all a very happy new year. নতুন বছৰ আহি আছে সকলোৰে যাতে নতুন বছৰখন সকলোৰে বাবে যাতে ভাল হয় তাৰে শুভকামনা জ্ঞাপন কৰিছো শুভেচ্ছা জ্ঞাপন কৰিছো সকলোৰে যাতে সপোন যাতে এই নতুন বছৰত পূৰ্ণ হয় তাৰে বাবে প্ৰাৰ্থনা কৰিছো ধন্যবাদ I always believe in new beginnings. So here it is. Happy 2023. Happy New Year. Happy new beginning to all of us. Cheers to 2023. This year, new beginning, new strategy, and we will achieve it.